এই যে কাপোৰখন দেখিছে এইখন এখন ছিংগল বেডশ্বীট হয় কটন কাপোৰৰ এইখন মই অলপ আগতে কৰিলোঁ এইখন কেনেকৈ কৰিলোঁ তাৰে সম্পূৰ্ণ ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়াইছোঁ ইয়াৰ কাৰণে প্ৰথমতে মই লৈছিলোঁ এইখন এখন কটন বেডশ্বীট আৰু এই কটন বেডশ্বীটখনত কেতিয়াবা অকণমান মাৰ থাকে মোৰখনত অৱশ্যে ইমান মাৰ নাই সেয়েহে মই প্ৰথমতে গামলাটোত পানী লৈ পেলাই এনেকৈ এইখন ধুই তিয়াই তিয়াই অকণমান মোহাৰি কাপোৰখন চেপি ল'লোঁ চাওকচোন কেনেকৈ লৈছোঁ এই যে চেপি লৈছোঁ চেপি লওঁতে কিন্তু আপোনালোকে অকণমান কাপোৰখনত পানী এৰিব কাৰণ একেবাৰে শুকানকৈ চেপি দিলে আমাৰ কামটো ইমান ভাল নহ'ব আৰু তাৰপিছত মই কেনেকৈ জাপিছোঁ চাওকচোন তিতা কাপোৰখন প্ৰথমতে আমি যেনেকৈ জাপোঁ কাপোৰ এটা জাপ দি এনেকৈ কাপোৰখন জাপিলোঁ ইয়াৰ পিছত আকৌ আৰু এটা জাপ দি দিম এয়া চাওক দুই নম্বৰ জাপটো দিলোঁ এই দুই নম্বৰ জাপটো দিয়াৰ পিছত যিটো ছাইড আমাৰ বন্ধ ছাইড থাকে সেই বন্ধ ছাইডটোৰ পৰা এনেকৈ অপজিট অপজিট কৰি মই জাপি গৈছোঁ দেখিছেনে এইটো আপোনালোকে এনেকৈ যদি জাপি যায় অপজিত অপজিট কৰি পেলাই এটা জাপৰ পিছত আৰু এটা জাপ এনেকৈ দেখিছেনে অকণমান আগুৱাই আগুৱাই মই জাপি আহি আছোঁ কাৰণ তিতা কাপোৰখন জাপিবলৈ অলপমান অসুবিধা হয় সেয়ে ধৰি ধৰি এনেকৈ জাপি ল'ব এয়া জাপা হৈ গ'ল এই জপা হৈ যোৱাৰ পিছত মই কালাৰটো ব্যৱহাৰ কৰিছোঁ কালাৰ কিন্তু এই যিহেতু এইখন ছিংগল বেডশ্বীট হয় সেয়ে ইয়াতে মই কালাৰ দুটা দুটাকৈ লৈছোঁ ৰাণী কালাৰটো মই দুটা লৈছোঁ আৰু ভায়লেট কালাৰটো মই দুটা লৈছোঁ এই চাৰিটা কালাৰত মোৰ বেডশ্বীটখন সম্পূৰ্ণকৈ হৈ গৈছে কিন্তু মই কালাৰটো কেনেকৈ দিছোঁ চাওকচোন জাপবিলাকৰ ভিতৰত সোমোৱাই সোমোৱাই দিব লাগিব কিন্তু যিহেতু ডাঙৰ হয় সেয়েহে জাপবিলাকৰ ভিতৰত যদি কালাৰটো সোমোৱাই নিদিওঁ কালাৰটো তললৈকে গুচি নাযাব আৰু দেখিবলৈ ভাল নহ'ব সেয়ে জাপবিলাকৰ মাজত এনেকৈ হাতেৰে দাঙি দাঙি মই কালাৰবিলাক সোমোৱাই দিছোঁ আৰু কালাৰটো মই টুৱেল্ভ নাম্বাৰ ব্ৰাছেৰে কৰিছোঁ টুৱেল্ভ নাম্বাৰ হাৰ্ড ব্ৰাছেৰে কৰিছোঁ যিহেতু ডাঙৰ কাম ব্ৰাছটো সেই হিচাপত ডাঙৰ লৈছোঁ চাওকচোন মই কেনেকৈ কৰি দিছোঁ মই খালী এটা বস্তু মিলাই গৈছোঁ সেইটো হৈছে মাজত মই এটা কালাৰ দি ছাইডৰ দুটা ছেইম কালাৰ দিছোঁ দেখিছেনে ভায়লেট কালাৰটো দুইপিনে সমানে দি গৈছোঁ আৰু ৰাণী কালাৰটো দি আকৌ এতিয়া আকৌ ৰাণী কালাৰটো ষ্টাৰ্ট কৰিছোঁ তাৰপিছত মই কাপ হাতেৰে ধুনীয়াকৈ কালাৰটো মোহাৰি দিছোঁ মোহাৰি দিলে কি হয় কালাৰটো কাপোৰখনৰ একদম পূৰা ভিতৰলৈকে সোমাই যায় ভাইলেট কালাৰটো কৰাৰ পিছত মই হাতখন ধুনীয়াকৈ ধুই লৈছোঁ লৈ পেলাই আকৌ মই ৰাণী কালাৰটো কৰিছোঁ ৰাণী পিংক হয় এইটো এই ৰাণী পিংকটো মই আকৌ তেনেকৈ কৰিছোঁ আৰু তেনেকৈ দিলেহে কাপোৰখনৰ ভিতৰলৈকে কালাৰটো যাব আৰু ডিজাইনটো ধুনীয়াকৈ ফুটিয়াই উঠিব এতিয়া চাওক বহুত কষ্ট কৰিছোঁ কিন্তু মই অকলে জাপবিলাক খুলিব লৈছোঁ মই অকলে অকলে কিন্তু দুজনী হ'লে জাপবিলাক খুলিবৰ কাৰণে বেছি ভাল হয় আপোনালোকে যেতিয়া কৰিব লগত এজনী লৈ ল'ব মই যিহেতু অকলে আছোঁ মই অকলেই জাপটো খুলি দিছোঁ এয়া চাওকচোন জাপটো খুলি দিব লাহেকৈ আৰু আপোনালোকে যেতিয়া জাপটো খুলি দি পেলাই মেলি দিব তেতিয়া কাপোৰখন কিন্তু এটা জেগাতে ৰাখিব আৰু ওলোমাই নাৰাখিব এনেকুৱা মই যেনেকৈ ৰাখিছোঁ তেনেকুৱা ফ্লেট চাৰ্ফেচত আপোনালোকে ৰাখিব আৰু এইখন যেতিয়া শুকাই যাব ফেনৰ বতাহতে আপোনালোকে শুকাব ৰ'দত নিদিব শুকাই যোৱাৰ চৌব্বিছ ঘণ্টা পিছত আপোনালোকে ইস্তিৰ কৰিব আৰু সাতদিন আপোনালোকে নোধোৱাকৈ ৰাখিব তাৰপিছত আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰি থাকক ধুলেও একো নহ'ব এয়া দেখিলেনে মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব দেই ধন্যবাদ